পয়সা লাগে আমাক, পয়সা রিটার্ন লাগে আমাক। সমস্যা হচ্ছে, এই সমস্যা সমাধানের জন্য আমরা গঠন হইছো, হয় না? হেল্ল' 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 বাই ডক্টৰ, আজিৰ থাম্বনেইলটো চাগে নিশ্চয় গমে পাইছে আজিৰ ভিডিঅ'টোৰ টপিকটো অলপ কেনেকুৱা ধৰণৰ হ'ব। আজি এনেকুৱা এটা অনলাইন আৰ্নিং প্লেটফৰ্মৰ কথা ডিছকাছ কৰিম যিটোৱে কিছু দিনৰ পৰা মানে দুমাহমানৰ পৰা মানুহৰ মাজত পূৰা হাহাকাৰ লগাইছিলে। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত কেইটামান মই ভিডিঅ' ক্লিপ দেখাম, তো ভিডিঅ' ক্লিপকেইটা চাওক। এজিয়ার পয়সা রিটার্ন লাগিব আমাক, লাগিব পয়সা, লাগিব পয়সা, লাগে আমাক, লাগিব ভাই পয়সা, লাগিব পয়সা, লাগে পয়সা, লাগে আমাক, আমাক লাগিব এই পয়সা, ভিডিঅ'কেইটা দেখা পালে সকলোৱে। তো ভিডিঅ'কেইটা হৈছে 6 তাৰিখৰ হয়, যিটো আমাৰ বক সমষ্টিৰ, আমাৰ কামৰূপ ডিষ্ট্ৰিক্টৰ বক সমষ্টিৰ বালিজাৰ বুলি কেনে এটা ঠাই আছে। তো তাৰে যোৱা 6 তাৰিখে মানে মিটিং হৈছিলে, তো তাৰে দৃশ্য আছিলে। তো তাতে মানে কি এই প্লেটফৰ্মটোৰ ওপৰত মানে কি এইটো যিটো স্কেম হৈছে, যম বহুত মানুহে মানে নিজৰ টকা হেৰাইছে, তো এই স্কেমটোৰ ওপৰত মানে কি এটা মিটিং দিছিলে, তো তাৰে চিন হয়। তো এই প্লেটফৰ্মটো কি হয় তো কৈ আছোঁ, এইটো এটা AGA বুলি কেনে এটা লিংক আছিলে, যিটো মই লিংকটো এনেকুৱা ধৰণৰ ইয়াতে চাই লওক। তো এনেকুৱা এটা লিংক এটা স্প্ৰেড হৈ আছিলে মানুহৰ মাজত, যিটোত মানে কি ফাৰ্ষ্টটো হ'ল আপুনি সেই লিংকটো অ'পেন কৰিব লাগে। অ'পেন কৰি পেলাই মানে তাতে নিজৰ ফোন নাম্বাৰ আৰু কিছুমান ডিটেইলছ দি পেলাই ৰেজিষ্টাৰ কৰিব লাগে। তাৰপিছত আপোনাৰ এটা ID খোলা যায়, সেই ID টোত মানে আপুনি এটা ষ্টাৰ্টিং আপোনাৰ 300 নে 350 টকা এটা ৰিচাৰ্জ কৰিব লাগে, যিটো আপুনি পাৰ ডে কিবা 30 টকা 40 টকা তেনেকুৱা হিচাপত আপুনি পইচা এটা পায়। তো 350 টকাটোৰ পৰা গৈ পেলাই পিছত অলপ মানে কিবা 750 নে কিবা তেনেকুৱা পায়, সেইটো মই কনফাৰ্ম পাহৰি থাকিলোঁ অলপ। তো তেনেকুৱা এটা মানে ৱেবছাইট আছিলে। তো এইটো বস্তুটো মানুহৰ মাজত স্প্ৰেড হ'ল কেনেকৈ, তো কেনেকৈ মানুহে ইয়াক বিশ্বাস কৰি মানে এইটোৰ ওপৰত ইমান বিশ্বাস কৰিলে, বা কিয় ইয়াৰ ওপৰত ইমান মানে কি এনেকুৱা এটা বিশ্বাস কৰি গ'ল যে মানুহে ইমান ইমান ডাঙৰ ডাঙৰ এমাউণ্ট এটা মানে কি ইনভেষ্ট কৰিছে। তো তাৰ আগত এই ফটোকেইটা চাওক। তো এনেকুৱা ধৰণৰ ফটো কেইটামান এডিট কৰি বনাইছেনে ইহঁতে গুগলৰ পৰা মানে কালেক্ট কৰি পেলাই এইটো স্প্ৰেড কৰিছে, সেইটো মই কনফাৰ্ম মই ক'ব নাযাওঁ। বাট এনেকুৱা ধৰণৰ মানে ফটো এডিট কৰাটো একেবাৰে সৰু কথা, যিহেতু বৰ্তমান এডিটিঙৰ জামানা। তো এইবিলাক ফটো যেতিয়া মানুহৰ মাজত স্প্ৰেড হৈ গ'ল লিংকটোৰ লগতে, তেতিয়া মানুহে আৰু 100% মানে ইয়াৰ ওপৰত বিলিভ কৰা হ'ল। তো মানুহে ষ্টাৰ্টিঙতে যেতিয়া মানে ইয়াতে পইচা ইনভেষ্ট কৰিছিলে 350 টকা বা তেনেকুৱা পূৰা এমাউণ্ট, এটা লিষ্ট এটা আছে, মই লিষ্টটো দেখুৱাইছোঁ আপুনি, এইটো এটা লিষ্টটো ওপৰ ফালে চাওক মই দেখুৱাইছোঁ। তো এনেকুৱা এটা লিষ্ট মানে কি ওলাইছিল তাতে এপছটোত, মানে লিংকটোত মানে কি যেতিয়া অ'পেন কৰিব তাতে এনেকুৱা দেখুৱাই আপুনি ইমান টকা ইনভেষ্ট কৰিলে ইমান দিনৰ ভিতৰত পাৰ ডে ইমানকৈ পাব, ইমান দিনত ইমান হৈ যাব, তেনেকুৱা মানে কি এমাউণ্ট এটা থাকে নিৰ্দিষ্ট এমাউণ্ট। তো এমাউণ্ট আপুনি ইনভেষ্ট কৰিব, তো পাৰ ডে হিচাপত তেনেকুৱাকৈ আপুনি 7 ডেজ বা 10 ডেজৰ ভিতৰত পইচাটো ডাবল হোৱাৰ নিচিনাই বুলি কোৱা যায়। তো তাৰপিছত তেনেকুৱাই চলি আছিলে ধুনীয়াকৈ ষ্টাৰ্টিঙৰ পৰা, মানে কি যিটো এমাউণ্ট ইনভেষ্টমেণ্ট কৰাৰ যিটো এমাউণ্ট সেইটো মানে কি বহুত কম আছিলে, তো আপ টু 10,000লৈকে আছিলে। তো যেতিয়ালৈকে 10,000লৈকে আছিলে তেতিয়ালৈকে যিটো ইনভেষ্ট কৰে তাৰ বিনিময়ত যিটো পাবলগীয়া লাভ বা যিটো এটা উপাৰ্জন সেইটো টাইম বাই টাইম ধুনীয়াকৈ সোমাইছিলে। তাৰ কাৰণে মানুহেও যিবিলাকে মানে কি এই স্কেমটোত পৰিছিলে সিহঁতেও মানে একেবাৰে পূৰা বিলিভ কৰিবলগীয়া বাধ্যত পৰি গৈছিলে, যিহেতু ৰিচেণ্টলি 1.5-2 মাহৰ পৰা ধুনীয়াকৈ যিটো ইনভেষ্ট কৰিছিলে সেইটো পইচাটো ধুনীয়াকৈ পাইছিলে, যিটো কোৱা হৈছিলে পাৰ ডে ইমানকৈ সোমাব সেইটো ধুনীয়াকৈ সোমাইছিলে। তাৰপিছত কি হ'ল, আজি 5-6 ডেজ আগত মানে কি এটা লিষ্ট ওলাইছিলে, যিটো মই অলপ আগতে দেখুৱাইছিলোঁ। এইটো লিষ্টটো একচুৱেলি ষ্টাৰ্টিঙতে ওলোৱা নাছিলে, আজি 5-6 ডেজ আগত এইটো লিষ্টটো ওলাইছিলে, আপোনাক মই দেখাইছোঁ। এই লিষ্টত চাব দেখা পাব ষ্টাৰ্টিঙতে 7,500 টকা আপুনি ইনভেষ্ট কৰিব পাৰে, সেইটো আপুনি 5 ডেজত পাব, পাৰ ডে আপুনি 3,500 টকাকৈ পাব। তো 5 ডেজ পাব আপুনি 3,500 টকাকৈ পাৰ ডে। তো তেনেকৈ কৈ 5 ডেজৰ ভিতৰত আপোনাৰ 7,500 টকাটো গৈ কিনে হ'বগৈ আপোনাৰ
17,500 টাকা বাকি লম্বা লিস্ট এখন আছে 7,500 পৰা স্টার্টিং একেবাৰে আপ টু আপোনাৰ 8,00,000 টকা লৈকে আপুনি ইনভেষ্ট কৰিব পাৰে তো 8,00,000 টকা যদি লগে আপুনি লগাই তো 180 ডেজ নে 60 ডেজ আছিলে লিস্টটো তো তেতিয়া গৈ কেনে আপুনি পাব প্ৰায় 90,00,000 টকা তো কিমান ডাঙৰ এটা মানে কি ইনভেষ্টমেন্টৰ আপোনাৰ লগৰ আৰ্নিং তো ভাবি গলে মানে কি ভাবিলে মানে আচৰিত হোৱা যায় যে কম টাইমতে ইমানখিনি পইচা পোৱা যাব বা যিহেতু ষ্টাৰ্টিঙৰ পৰা পাই আহিছে তো তাৰ কাৰণে বহুতে মানে কি বিলিভ কৰি লৈছিলে তাৰ কাৰণে বহুত ডাঙৰ ডাঙৰ এমাউণ্ট বহুতে ইনভেষ্ট কৰিছিলে পিছত গৈ পেলাই কি হ'ল মানে কি সিহঁতৰ এটা মানে লিমিট এটা থাকে সিহঁতৰ যেতিয়া প্ৰফিট হৈ যাব লিংকটো যোনে বনাইছিলে তো প্ৰফিট হোৱাৰ লগে লগে সিহঁতে কি কৰে লিংকটো পূৰা বন্ধ কৰি দিয়ে ঠিক তেনেদৰে কাম হৈ গ'ল লিংকটো হঠাৎ বন্ধ হৈ গ'ল তাৰপিছত ভিডিঅ'টোত এটা দেখা পাইছিলে কোনোবা একজনক ধৰা বুলি কেনে তো সেইটো স্কেমাৰ একচুৱেলি নহয় মানে এইটো যিটো এটা লিংক এইটো বাহিৰৰ পৰা আহে আগতেও ঠিক এনেকুৱা ধৰণৰ লিংক আগতেও আহিছিলে এটা আছিলে অসমছ বুলি কেনে এটা এনেকুৱা AGA ধৰণৰে এটা লিংক আছিলে তাতেও চেম এনেকুৱা ধৰণে আছিলে বহুতে পইচা মাৰা গৈছে এইটো বেলেগ কথা ঠিক তেনেকুৱা ধৰণেৰে এইটো এটা স্কেম আগবঢ়াইছিলে কোনে কোনে কৰিছে ক'ৰ পৰা কৈছিলে সেইটো কোনেও এতিয়ালৈকে নাজানে কিন্তু বহুত দুখৰ কথা মানে কি আমাৰ যি পুলিচ বিভাগ আছে বা সিহঁতেও এইটোৰ ওপৰত কোনো মানে কি তদন্তৰ কৰিবলৈ কোনেও চেষ্টা কৰা নাই মই জানাত এতিয়ালৈকে বাকী যোৱাকালি যি 6 তাৰিখে যিটো এটা মিটিং হৈছিলে সেইটোতো পিছত মানুহ এনেকুৱা ভিৰ লাগিছিলে আপোনালোকে ভিডিঅ'ত দেখা পাইছে তো সেই ভিৰৰ মানে মানুহক কণ্ট্ৰল কৰাৰ কাৰণে আৰ্মি পৰ্যন্ত আহিছিলে তাতে লাঠি চাৰ্জ কৰা হৈছিলে কিন্তু মানে কোনোৱে এইটো এবাৰো মান কৰা নাই ইমান মানুহৰ পইচা হেৰাইছে তো সেইটো কেনেকৈ কোনে কৰিলে কি কৰিলে সেইটো তদন্ত কৰিব লাগিছিলে মই ভাবোঁ বা ইচ্ছা কৰিলে কৰিব পাৰিলে হয় এটলিষ্ট মানুহে পইচাটো ঘূৰাই নাপালেও নেক্সট টাইম যদি এনেকুৱা নহয় তাৰ স্বভাৱ এটা সিহঁতে পালে হয় যোনে এইটো কাম কৰিছে তো সেইটো কোনেও ই কৰা নাই বাকী মিটিংখনত একো তেনেকুৱা একো মানে কি ডিচিজন নহ'ল যিহেতু আৰ্মি আহি কেনে গোটেই মিটিংটো মানে ভাঙি গৈছিলে আৰু যি এজন ল'ৰাক ধৰিছিলে তাক স্কেমাৰ বুলি কেনে মানুহে ইয়াক পইচাটো মানে তাক দিব গৈছে এতিয়া সি মানে কি কৰিছিলে স্কেমটোতো তাৰো নহয় সেইটো মই আগৰ পৰাই জানো বা বহুতে গম পায় তো সেইটো স্কেমটোতো বাহিৰৰ পৰা আহিছে তো সি জাষ্ট বস্তুটো ষ্টাৰ্টিঙত হয়তো সিয়াক কোনে দিছিলে নাজানো তো সেই ল'ৰাজনে মানে কি বহুত মানুহক মানে শ্বেয়াৰ কৰিছিলে তো সকলোৱে মানে কি মানে লিডাৰশ্বিপৰ নিচিনা সি কাম কৰিছিলে তাতে সিও হয়তো এইটোৰ ওপৰত ইমান নলেজ নাই তো সেইটো কাৰণত মানে লিডাৰৰ নিচিনা নিজকে ভাবি লৈছিলে তাৰ কাৰণত সি ফাঁচি গৈছে তো গোটেই মানুহে এতিয়া তাক মানে ধৰিছে যে পইচাটো ঘূৰাই দিয়ক ঘূৰাই দিয়ক তো তেনেকুৱা ধৰণৰ মিটিংখনত মানে ডিছকাছ হৈছিলে কিন্তু মিটিংটো কমপ্লিট নহ'ল তো নেক্সট আকৌ 8 তাৰিখে কাইলৈ আকৌ মিটিং আছে এটা তো কালি আকৌ ডিছকাছ কৰা হ'ব ইয়াৰ ওপৰত কি কৰা যায় কিন্তু মই নাভাবোঁ যে পইচাটো ঘূৰাই পাব তো এনেকুৱা ধৰণৰ যি স্কেমবিলাক ওলাই তো আজিলৈকে মই দেখা নাই কোনেও যে পইচাটো কোনোবাই ঘূৰাই পাইছে বুলি কেনে তো এইটো ভিডিঅ'টো বনাৰ মোৰ এটাই কাৰণ আছিলে মানে নেক্সট টাইম যাতে মানুহে অলপ সজাগ হয় এনেকুৱা ধৰণৰ স্কেমবিলাকৰ পৰা বাচে মানুহে বহুত কষ্ট কৰি কেনে পইচা উপাৰ্জন কৰে যিবিলাক নিজৰ যিটো পইচা ইনভেষ্ট কৰা হয় তো সেইবিলাক পইচা বেকাৰ ৱেষ্ট হৈ যায় বেকাৰ লছ কৰি দিয়ে তো সেইটো মই ভাল লগা নাই বহুতে প্ৰায় 150 কৰোৰ টকা মানে কি স্কেমটোৰ ফলত মানুহৰ পৰা ওলাই গৈছে মানুহে হেৰাইছে নিজৰ পইচা তো একেবাৰে ভাল হোৱা নাই তো তাৰ কাৰণে আশা কৰিছোঁ পুলিচ বিভাগেও এইটোৰ ওপৰত মানুহক অলপ সহায় কৰে যাতে ঘূৰাই নাপালেও এটলিষ্ট সিহঁত মানে ধৰা পৰে কোনে এইবিলাক কৰিছে তো নেক্সট টাইমৰ কাৰণে মানুহে যাতে অলপ সাৱধান হৈ থাকে এইবিলাক ধৰণৰ স্কিমৰ পৰা বহুতে মানে কি এনেকুৱা স্কেম ওলাই থাকিব ইয়াত ফিউচাৰতে যেন ওলায় এইটো মানে সম্ভৱ নহয় আকৌ আহিব এনেকুৱা স্কেমটো সেইবিলাকৰ পৰা বাচি থাকিব তো সকলোকে মানে কেয়াৰফুল হোৱাটো বিচাৰোঁ আৰু তো আশা কৰিছোঁ মোৰ ভিডিঅ'ৰ পৰা ভাল ইনফৰ্মেশ্যন এটা পাব বুলি আশা কৰিলোঁ তো লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই